পুনৰ নতুন এটা ভিডিঅ'লৈ আজি আকৌ আৰম্ভ হৈছোঁ। ভিডিঅ' এটা কৰোঁ বুলি আৰু বিয়া এইফালে ৰাইজ আহি খা খবৰ লৈ আছে আমাৰ গাঁৱৰ মানুহ। তাৰপৰা এইফালে দেখিছেনে মাজতে আমাৰ গাঁও বুঢ়া হৈ আছে আমাৰ এয়া ভলু আৰু টমি। টমি পূৰা চাইলেণ্ট, তাই আৰু ধাইমাকজনী বিয়া হ'ব, সেইকাৰণে তাই মন চন বেয়া। এইফালে মায়ে খুৰীয়ে নাৰিকল কাটি আছে লাড়ু চাড়ু বনাবৰ কাৰণে। কইনা মাকৰ গাত আৰু তত নাইকিয়া হৈছে আৰু এইকেইদিন। আৰু এইফালে দেখিছে আমাৰ পেনেলৰ টিং উঠাই আছে, কিমান কষ্ট হয় এওঁলোকৰ। ইমান সহজ নহয় যে পেনেলটো দি মানুহে ঘৰক মানে সন্তুষ্ট কৰাটো, হৈছে কিমান ষ্ট্ৰাগল কৰিবলগীয়া হৈছে, কিমান ওপৰত উঠি পেলাই টিং উঠাবলগীয়া হৈছে। বহুত ইজি কাম নহয় এইবিলাক, পইচা দিলেও মানে ইমান সহজ নহয় এইবিলাক। আমি পইচাটো দি দিওঁ কিন্তু কষ্ট আছে। এইফালে মালিকে পূৰা নিৰীক্ষণ কৰি আছে কোনে কি কাম কৰিছে। এইফালে হৈছে গাঁও, বহুত কাম বাকী আছে, হ'লেও বাকীখিনি আপোনালোকক দেখাই থাকিম। তাৰ মাজতে আহিলোঁ টাউনলৈ বজাৰ কৰিবলৈ, আজি আকৌ লাচিত দিৱস আছিলে, তাৰে এটা ৰেলি আমাৰ যোৰহাটৰ গোৱালিত দেখাই দিছোঁ। আৰু বিয়াৰ ৰিচিপশ্যনৰ কাৰণে এয়া গ্ৰচাৰী দোকানৰ পৰা আলু চালু দাইল চাইল যি য'ত আছে সব উঠাই লৈছোঁ। আৰু এইফালে খুৰা চাই আছে কি কি মাল উঠাইছে, তাৰপৰা সেইখিনি মাল উঠাই মেলি লওঁ আৰু। আৰু আপোনালোকক লোকেশ্যনটো দেখাই দিছোঁ, মই যিখন দোকানৰ পৰা বস্তু নিওঁ দোকানৰ তাৰপৰাই উঠাইছোঁ। এইফালে আকৌ ভাইটি জোতা এযোৰ কিনিব লাগে বিয়াত পিন্ধিবলৈ, এইফালে চাবলৈ আহিলে। তাকে ইয়াৰ পচন্দটো বহুত দিগদাৰ মিলাবলৈ। কেম্পাছৰ বহুত ধুনীয়া ধুনীয়া জোতা আহিছে, দেখাই দিছোঁ কেনেকুৱা কেনেকুৱা আহিছে আপোনালোকক। ভাল লাগিলে আপোনালোকেও ল'ব পাৰিব এনেকুৱা জোতা, দামটো বৰ বেছি নহয়, 1000 ভিতৰতো পাব, তাৰ ওপৰতো পাব, যেনেকুৱাই লাগে যাৰ। জোতা চাইছে মানে ভাগৰি গৈছে, ইয়াৰ চইচটো বহুত বেলেগ, ইয়াৰ চইচ মিলাবলৈ দিগদাৰ আছে। মনটো বিচলিত হৈ যায়। দোকান দেখিছে নাই, সকলো কাপোৰ মূল্য 500 টকাৰ ভিতৰত, আণ্ডাৰ 500। লেডিজ কাপোৰে দেখিছোঁ চব। এইযোৰ বেয়া লগা নাই হয় নহয়, কেলে বেয়া লাগিছে বল? এই ফুটাবোৰত বগা বগা ধূলি জমা হৈ যাব, বেয়া হৈ যাব নহয়, ধূলি জমা হৈ যাব, তাৰপৰা আপোনাৰ বগা বগা লাগিব দেখি পেলাই। চাই মিলিব না তোৰ লগত, তই ভৰি দিয়া পিন্ধিবি। অঁ এইটো মূৰত পিন্ধা বস্তু নহয়, এইটো মূৰত পিন্ধা বস্তু নহয় নেকি? এইটো ভৰিত পিন্ধা বস্তু, ভাল লাগিছে জোতাযোৰ। কেম্পাছ, কেম্পাছ অৰিজিনেল হয় নাই, অৰিজিনেল হয়, কিমান আছে এমআৰপি? MRP ইয়াত নাই, জোতা লোৱা হৈ গ'ল। আকৌ তাৰ কাৰণে জেকেট এটা ল'ব লাগে বিয়াত পিন্ধিবৰ কাৰণে, ঠাণ্ডা ছিজন তাতে। সেইকাৰণে আমি আহি পালোহি আমাৰ শংকৰ হলৰ যিটো ৰাস্তা যোৰহাটৰ, সেইফালে আহিলোঁ। দোকানখনৰ নামটো দেখাই দিছোঁ, দোকানখনৰ নাম হৈছে অলৱেজ। ইয়াতে বহুত ধুনীয়া ধুনীয়া কাপোৰ পাই যাব আপোনালোকে। আপোনালোকক যদি ব্লেজাৰ লাগে, ব্লেজাৰ বিচাৰিলেও এনেকুৱা ধুনীয়া ধুনীয়া ব্লেজাৰ পাই যাব। যে কি ধুনীয়া ধুনীয়া ব্লেজাৰ ৰাখিছে, এইফালে আছে একদম জেকেট, এইবোৰ ষ্টাইলিছ জেকেট, যাৰ যেনেকুৱা মন যায় ল'ব পাৰে। একদম মানে কোৱালিটি মানে বহুত ভেৰাইটিছ আছে ইয়াত, আৰু দেখিলে একদম লম লম লাগিব আপোনালোকৰ। এইটো দিছে কি ধুনীয়া এটা জেকেট, ৰেড আছে, য়েল্ল' আছে। দিনটো ঘূৰি ঘূৰি ভোক লাগি গ'লগৈ, সেইকাৰণে আমি ম'ম' খাবলৈ ডিচাইড কৰিলোঁ। আৰু ম'ম'টো আমি ক'ত খাম দেখাই দিছোঁ, লোকেশ্যনটো হৈছে সুহমৰ ওচৰত আমাৰ যোৰহাটৰ। সেই ভেজ নে সেই চিকেন? চিকেন ভেজটো নাপায় নে?
খাই দিছো আৰু তোৰ নামত কালি বেছ খাম বুলি তোৰ নামতে খাই দিছো ইমানখিনি বজাৰ কৰি দিছো মানে এক প্লেট দুই প্লেট দিলা ন টেনশনত পৰি গৈছো মেনি আছে নে এইটো মেনি আছে এইটো হে মেনি মিক্স কৰি পেলালো আৰু চাটনি সব মিক্স হৈ গ'ল চুপটো মজা লাগিছে ন লোকেশ্যনটো হৈছে এখন সুহম সুহম প্ৰান্তত তুমি থাকা নেকি মজা বনাইছে মজা বহুত ধুনীয়া চুপটো বিশেষকৈ বহুত ভাল লাগিছে পেণ্ডেলৰ কাপোৰ মাৰি হৈছেগৈ আৰু ওপৰখিনি হৈছেগৈ আৰু তলৰখিনি আছে এফালে দেখাই দিছোঁ বৰ ধুনীয়া লাগিছে সঁচাকৈ এই কইনা কেনেকুৱা লাগিছে হা ওচৰৰ পৰা কহি ভাল লাগিছে বুলি তোৰ কাৰণে কিমান মানুহে কাম কৰি আছে দেখিছ তাইও তাই মেকআপ কৰা দিনাখনে দেখাওঁ মুখখন তোক সেইদিনাখনো নুঠাওঁ কেমেৰাত কাৰো ৰৈ থাকিবলৈ সময় নাই চবে একদম এফালৰ পৰা হাতে কামে পৰা লাগি আছে মালিকো ৰৈ থকা নাই পেণ্ডেলৰ নিজেও লাগি আছে মুঠতে সোনকালে পেণ্ডেলটো হোৱাব লাগে বিয়াও পালেহি গোটেই কমপ্লিট লাইট দি দিলে ভাল লাগি যাব দিনটো বজাৰ চজাৰ কৰি আহিলোঁ আৰু ভিডিঅ'টো আজি এনেকৈয়ে দেখাইছোঁ আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই।